হেল্ল' এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল উইথ এ নিউ ব্লগ। সদায় ভাবি থাকোঁ যে ব্লগ দিম ব্লগ দিম ব্লগ দিবলৈ থাকিয়ে যায়। ছ' আজি ভাবিলোঁ ব্লগটো আৰম্ভ কৰোঁ। এতিয়া ৰাতিপুৱা বাজিছে 7:00, শুই উঠিলোঁ, এতিয়াও চকুত টোপনি আছেই। ঠাণ্ডা দিন উঠিবলৈও মন নাযায়, কিন্তু উপায় নাই, উঠিবই লাগিব। ত' অলপো স্কিপ নকৰাকৈ চাই থাকিব আজিৰ ব্লগটো। আশা ৰাখিছোঁ ভাল লাগিব আপোনালোকৰ, আৰু শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব কেনেকুৱা লাগিলে ব্লগটো চাই। এটা লাইক কৰিব, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি কিনাৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে মোৰ ভিডিঅ'ৰ নটিফিকেশ্যনছবিলাক আপোনালোকে সময়মতে পাই থাকে। তেন্তে বলক আৰম্ভ কৰোঁ ভিডিঅ'টো। বন্ধাকবি আলু কাটি লৈছোঁ, এতিয়া ৰুটি বনাম। আৰু বন্ধাকবি কটাৰ আগত মই এনেদৰে গৰম পানীত তিয়াই থওঁ 2 মিনিটমান। কোনে কোনে এনেদৰে কৰে মোক জনাবচোন। এনেকৈ কৰিলে গেছ চেছ হোৱাৰ সম্ভাৱনাটো কম থাকে। আৰু এতিয়া পটাপট ৰুটিখিনি আৰু ভাজিখিনি বনাই লওঁ। গৰম পানী খাই লওঁ। সদায় গৰম পানী শান্তিৰে বহি একদম ঠাণ্ডা মানে খাব লাগে, খুব খৰখেদাকৈও খাব নালাগে। গৰম পানী গিলাচ এতিয়াই খাই লৈছোঁ। এতিয়াহে চাহকাপ খাম, বনাই লৈছোঁ। নিজে কাটিং কৰা এই ক্ৰিচেণ্টিমামখিনি ফুলিলে, বৰ ধুনীয়াকৈ ফুলিছে, কিন্তু দুজোপামান নুফুলিলে, অকল পাতেই ওলালে, এজোপা এজোপা এইজোপা। কিয় বা অকল পাতেই পাত ওলালে, কোনোবাই যদি জানে ক'বচোন। এয়া কলঞ্চুজোপা এয়া কলি আছে, এতিয়া লাহেকৈ ফুলিব আৰু। এইফালেও এইখিনি ফুলি আছে, তলতো অলপ চলপ আছে। এইজোপা এইজোপা এজোপা নুফুলিলেই, কিয়বা নুফুলিলে আকৌ কাটিং কৰি দিব লাগিব। তাৰপিছতে এইজোপা এজোপা নতুনকৈ ৰুইছিলোঁ, কি ফুল হয় মই নাজানো, কিন্তু দেখিবলৈ বৰ ধুনীয়া লাগে ফুলজোপা, কালাৰটোও ধুনীয়া। এফালেও অলপমান আছে, এতিয়া ঠাণ্ডাকালিৰ কাৰণে হোৱা নাই, চববিলাকৰে বাল্ববিলাক তলত আছে, ফুলিব লাহেকৈ। আৰু এইফালে আৱতৰীয়াত খাবলৈ এয়া পিঁয়াজপাত মোৰ হৈয়ে আছে এতিয়াও। এইজোপা মোৰ এল'ভেৰা, আৰু এইটোত জানেনে মই ৰুইছিলোঁ বেঙেনা গছ, কিন্তু বেঙেনা গছ নোলাই পেলাই গুটি বিলাহীৰহে ওলালে, নাজানো আৰু কি গছ দিছিলে মোক। যি হওক, খাবলৈ হ'ব। এতিয়া যাওঁ বোলো অকণমান আগফালে, আজি বতৰটো বৰ ধুনীয়া কৰিছে। আগফালে বিশেষ নাইকিয়া, এইবোৰেই ৰুইছিলোঁ, কিন্তু সেই ওচৰৰ ঘৰৰ কুকুৰা ছাগলী চব শেষ কৰি দিয়ে। ডালিয়া কেইজোপামান আছে, সেইফালে কলি আছে, সেইবিলাকে আৰু। নাৰ্জি ৰুইছিলোঁ মানে থোপা থোপাকৈ ফুলাটো, কিন্তু চব এই এপহীয়া ওলাইছে, যি হ'লেও ফুলি থাকিব বুলিয়ে থৈ দিছোঁ, চিঙা নাই একো, থাকক তেনেকৈ। যিহে বৰষুণৰ বতৰ কৰিলে ইহঁতি বেডমিণ্টন ক'ৰ্ট পাতিও খেলিব নোৱাৰা হৈ থাকিলে, পূৰা বতাহ মাৰিছে আজি। এইফালে লৈ আহিছোঁ মই নতুন ফুলৰ পুলি কেইটামান, সেইকেইটা এতিয়া ৰুই লওঁ। বহুত টোপনি আমাৰ গলি, চবকে গুড মৰ্ণিং কৈ দিয়া। এতিয়া পুৰা 10:00 বাজিলে, আৰু এতিয়াহে মই ৰাতিপুৱাৰ ব্ৰেকফাষ্ট কৰিম, কাৰণ গলো দেৰিকৈ উঠিছে, তাৰ লগত আধা সময় গ'ল, এতিয়াহে মই খাই লওঁ।
লৈছোঁ বন্ধাকবি আলু চব্জি এখন ৰুটি আৰু সেইদিনা যে দিছিলোঁ ৰেচিপিটো বগৰীৰ জ্বলা মিঠা আচাৰ অলপ লৈ লৈছোঁ এনেকৈ খাবলৈ বৰ ভাল লাগে খাই লওঁ দেই এইবাৰ নিউ ইয়েৰ্ছ গিফ্ট দেউতাকে দুইটাকে দুখন চাইকেল দিছে এইখন সিহঁতৰ বৰ মৰমৰ চাইকেল দেখিছেনে এইটো এখন ডাঙৰ টুৰ এইটো আমাৰ সৰুটো গলু ককায়েকে চাইকেল ধোৱা দেখি সিও ৰখিবই নোৱাৰিছে সিও ধুইছে হ'ল নাই চাইকেল ধোৱা গলু হ'ল নাই হৈছে জলদি কৰা জলদি কৰা বেছি পানী হেৰি কৰি নিথিবা বতাহ মাৰিছে নহয় এভৰিৱান গা পা ধুই আজৰি হৈ আহিলোঁ এতিয়া 12 বাজিছে আৰু এতিয়া যাওঁ দুপৰীয়াৰ খোৱাৰ যোগাৰ কৰিবলৈ আজি বৃহস্পতিবাৰ নিৰামিষেই বনাম হ'লেও অকণমান অকণমান আপোনালোকক দেখাই থাকিম চাই থাকিব ভিডিঅ' এতিয়া মোৰ ভাতখিনি হৈ গ'ল আৰু এইফালে মই মিহি মিহিকৈ জাতিলাও এটা কাটি লৈছোঁ আৰু ইয়াত এতিয়া তেল গৰম কৰি লৈছোঁ মই জাতিলাও কালজিৰা আৰু শুকান জলকীয়া দি পেলাই নিৰামিষ চব্জি এখন বনাম এতিয়া ইয়াত কেইটামান পাঁচফোৰণ দিছোঁ চৰি পাঁচফোৰণ নহয় কালজিৰা কালজিৰা ফুলে হৈ গৈছে জাতিলাও ভাজিখিনি হৈ গ'ল এইখিনি এতিয়া মই এনেকৈ কাঢ়ি থ'ম আৰু এইখন কেৰাহীতে দাইলখিনি তেল মাৰি ল'ম আৰু আজি দাইলখিনিৰ পৰা বনাম ঔটেঙাৰ লগত কোনে কোনে খাই ভাল পায় কমেণ্ট কৰি জনাইছোঁ এইখিনি গৰম হৈ গ'ল ইয়াত দি দিছোঁ মই অকণমান পাঁচফোৰণ এটা শুকান জলকীয়া আৰু দি দিছোঁ নহৰু কেইটামান নহৰুখিনি গোলা হৈ গ'লে এতিয়া ইয়াত দি দিওঁ ঔটেঙা দাইলখিনি বইল কৰোঁতে হালধি দিয়া নাছিলোঁ সেয়েহে এতিয়া হালধি দি দিছোঁ আৰু এতিয়া দি দিম ঔটেঙাখিনি ঔটেঙাখিনি দাইলৰ লগত মই বইল নকৰোঁ নহ'লে দাইলখিনি বৰ ভালকৈ নিসিজে সেইখিনি অকণমান এতিয়া সিজাই দিছোঁ আৰু এতিয়া ইয়াত দাইল দি দিম দাইলখিনি উতলি যাব হৈ গ'ল মোৰ দুপৰীয়াৰ খানা ৰেডি আবেলি প্ৰায় 4টা বাজিলে আৰু মোৰ আজি দিনটোৰ সকলো কাম কাজৰ ভিডিঅ'টো ব্লগ হিচাপে আপোনালোকৰ আগত আগবঢ়ালোঁ আশা ৰাখিছোঁ আজিৰ ভিডিঅ'টো আৰু ব্লগটো আপোনালোকৰ ভাল লাগিলে তেন্তে আজিলৈ আহোঁ ইমানেই আছিলে আৰু নতুন এটা ভিডিঅ'ত পুনৰ লগ পাম সেই প্ৰতিশ্ৰুতিৰে থেংক ইউ বাই বাই